দুখ কইব নালাগে টকা বিস্তা দিয়ক কিবা এটা খাও অ তো প্রমোশন পালি আগতে সুহে আছিল এটা ভিখাই হলি আপুনিও তো নিজৰ বাবে কিবা এটা ভাত খাবলৈ কৰি আছে ন মানুহৰ টকা পয়সাৰ সমস্যা থাকে আপোনাৰ লোকটো মানুহে আমি সাকৰিয়াল বেংকটো আমাৰ নহয়টো যেটো অৰ্ডাৰ কৰিছে হেটোই হ'ব তন্ময়ৰ সন্মুখত আমি থাকিলে কি মানবৰ মানুহক কেনেকৈ ঘৰ খালী কৰিবলৈ ক'ব বিয়লিৰ বৃন্দাবন আজিৰ খণ্ডটি উপভোগ কৰক নিশা 7 বজাত।